ভণ্টি তেনেহলে বলা আৰু এতিয়া দাদা বলা সকলো এতিয়া মাজনী মিলিহকীৰ ঘৰ পাবলৈ আৰু কিমান সময় লাগিব মা আলোচে আৰু বেছি সময় নালাগে বোলা বোলা এতিয়া খৰধৰ কৰা আৰু বৰ ভাগৰ লাগিছে মা বোলা এতিয়া মাজনী হত মোৰ বৰ ভোক লাগিছে মায়ে ভাত বনাইছে নাই দেউতা মায়ে ভাত পানী বনাই আজৰিয়ে হ'ল তোমাক মাতিবহে পঠিয়াইছিল আমাক হয়নি মাজনী বোলা তেন্তে পিছে দেউতা মোৰ বাৰ্থডে কাৰণে কি কি যোগাৰ কৰিছা কাইলৈ মোৰ বাৰ্থডে পালেহিয়ে নহয় মাজনী কালিয়ে মই গৈ কেক অৰ্ডাৰ দিলোঁ আৰু বাকী কি কি খোৱাব মাৰ লগত আলোচনা কৰোঁগে ভাতো খাওঁগে তাতে কথাখিনি পাতিম হ'ব বাৰু দেউতা আহা এতিয়া ভাত খাবলৈ ভালে আছে আপোনালোক আছো আৰু দিয়ক ভগৱানৰ কৃপাত
আপোনালোকক যে এনেদৰে দেখা পাম কেতিয়াও ভবা নাছিলো। আপোনালোকলৈ মনত পৰিল গুচি আহিলো। নাগিন হখি তুমি আহিলা। মিলি তোমালোকলৈ মনত পৰিল গুচি আহিলো দেউতাহঁতক লগ ধৰি। বৰ ভাল কৰিলা, বহুত দিন হ'ল তোমাক নেদেখা, তোমালৈ ইমান মনত পৰি থাকে। নাগিন হখি ইমান দিনৰ মূৰত আহিলা, বৰ ভাল কৰিলা। এতিয়া যে তোমালোকক কেইবাদিনো যাব নিদিওঁ। হ'ব বাৰু দিয়া। বৰ ভাল সময়ত আহিলে দেই, আপোনালোকে কাইলৈ মোৰ ছোৱালীজনীৰ বাৰ্থডে। এতিয়া আৰু বাৰ্থডে ভাল জমিব। বন্ধুসকল, তেনেহলে ভিডিঅটো আজিলৈ ইমানতে সামৰিছো দেই। ইমান দিনৰ মূৰত নাগিন হখিৰ পৰিয়াল আহিছে, তেওঁলোকক অলপ আলপৈচান ধৰি লওঁ। তেনেহলে বন্ধুসকল, অন্য এটা ভিডিঅত পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই।